বিভিন্ন স্থানত গ'লে ছাত্ৰ ছাত্ৰীসকলে এ ডি আৰ ইৰ পৰীক্ষাসমূহ কেতিয়াও অনুষ্ঠিত হ'ব সেই বিষয়েও মোক প্ৰশ্ন কৰে আজি আমি সেই বিষয়েও এখন বৈঠক কৰিছিলোঁ এডি আৰিৰ আছাম ডিৰেক্ট ৰিক্ৰুইটমেণ্ট একজামিনেশ্যন যাক আমি চমুকৈ এ ডি আৰ ই বুলি কওঁ এ ডি আৰ ইৰ গ্ৰেড থ্ৰী পষ্টসমূহৰ পৰীক্ষাত পোন্ধৰ বাইছ আৰু ঊনত্ৰিছ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব মই আকৌ এবাৰ কৈছোঁ যে গ্ৰেড থ্ৰীৰ পোষ্টসমূহৰ বাবে ইণ্টাৰভিউ পোন্ধৰ বাইছ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব এই পৰীক্ষা এইবাৰ লোকসেৱা আয়োগে পতা পৰীক্ষা আৰ্হিত হ'ব প্ৰথমতে প্ৰিলিমিনাৰী পৰীক্ষা হ'ব তাৰপিছত মেইনছ হ'ব আৰু মেইনছৰ পিছত আমি ভাই ভা প্ৰক্ৰিয়াৰ মাজেৰে আমি সমগ্ৰ ইণ্টাৰভিউ প্ৰক্ৰিয়াটো সমাপ্ত কৰিম প্ৰিলিমছ এক্সাম তৃতীয় শ্ৰেণীৰ পথসমূহৰ বাবে পোন্ধৰ বাইছ আৰু ঊনত্ৰিছ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব আজি আমি জুলাই মাহত আছো মই আশা কৰিম যে আমাৰ শিক্ষাৰ্থীসকলে চাকৰিপ্থীসকলে যাতে পঢ়া শুনা আৰম্ভ কৰে ঠিক সেইধৰণে চতুৰ্থ শ্ৰেণীৰ বাবেও আমি একেটাই ব্যৱস্থা হাতত ল'ম প্ৰথমতে পিলিমছ তাৰপিছত মেইনছ আৰু তাৰপিছত ভাইভাভচি গ্ৰেড ফ'ৰ বা চতুৰ্থ শ্ৰেণীৰ পদৰো প্ৰলিমছ বিশ আৰু সাতাইছ অক্টোবৰত অনুষ্ঠিত হ'ব আমাৰ গ্ৰেড থ্ৰীত প্ৰায় সাত হাজাৰ পাঁচশ পষ্ট আছে আৰু গ্ৰেড ফ'ৰত প্ৰায় চাৰি হাজাৰ পাঁচশ বা আৰু অলপ এশ দুশ বেছি ইমানখিনি আমাৰ প'ষ্ট খালী হৈ আছে এটা স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে আমি এই পদখিনি পূৰণ কৰিম বিভিন্ন স্থানত গ'লে ছাত্ৰ ছাত্ৰীসকলে এ ডি আৰ ইৰ পৰীক্ষাসমূহ কেতিয়াও অনুষ্ঠিত হ'ব সেই বিষয়েও মোক প্ৰশ্ন কৰে আজি আমি সেই বিষয়েও এখন বৈঠক কৰিছিলো এ ডি আৰ আছাম ডিৰেক্ট ৰিক্ৰুইটমেণ্ট একজামিনেশ্যন যাক আমি চমুকৈ এডিআ বুলি কওঁ এ ডি আৰ গ্ৰেট থ্ৰী পষ্টসমূহৰ পৰীক্ষা পোন্ধৰ বাইশ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব মই আকৌ এবাৰ কৈছোঁ যে গ্ৰেট থ্ৰীৰ পোষ্টসমূহৰ বাবে ইণ্টাৰভিউ পোন্ধৰ বাইছ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব